নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, পুনৰবাৰ তোমালোকক মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টোলৈ আহিছোঁ। ক্লাছ থ্ৰীৰ লেচন নাম্বাৰ 7, আমাৰ উৎসৱ। আমাৰ উৎসৱ এই পাত্ৰীৰ যিখিনি পাঠভিত্তিক ক্ৰিয়াকলাপ আছে, পাঠভিত্তিক ক্ৰিয়াকলাপখিনি তোমালোকৰ বাবে লৈ আহিছোঁ। ব'লাচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, যদিহে তোমালোকে মোৰ ভিডিঅ'টোলৈ প্ৰথমবাৰৰ বাবে আহিছা, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। এতিয়া তোমালোকৰ প্ৰাকৃতিক ক্ৰিয়াকলাপৰ 1 নম্বৰ প্ৰশ্নটো দিছে, ক তুমি কি কি উৎসৱ পালন কৰা। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ উত্তৰটো এনেদৰে লিখিবা, জন্মদিন, বিয়া সবাহ, বিহু, দুৰ্গা পূজা, লক্ষ্মী পূজা, সৰস্বতী পূজা, ঈদ, গণতন্ত্ৰ দিৱস, স্বাধীনতা দিৱস আদি পালন কৰোঁ। তাৰ পিছৰ প্ৰশ্নটো হৈছে, তুমি পালন কৰা উৎসৱসমূহত কি কি বস্তু লোৱা আৰু কি কি বস্তু খোৱা। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ প্ৰশ্ন উত্তৰ এনেদৰে লিখিবা, পূজা, বিয়া, অন্নপ্ৰাশন, সভা আদি উৎসৱবোৰত আমি নতুন নতুন জোতা মোজা, চোলা আদি লওঁ, আৰু এইবোৰত আমি জিলাপি, চকলেট আদি খাওঁ। বিহুত আমি লাড়ু, পিঠা, দৈ, চিৰা আদি খাওঁ। 9 নম্বৰ প্ৰশ্নটো হৈছে, এই উৎসৱসমূহত এই উৎসৱসমূহৰ যোগেদি মনত আনন্দ লগাৰ উপৰিও তোমাৰ কি লাভ হয়। উত্তৰটো এনেদৰে লিখিবা, এই উৎসৱসমূহৰ যোগেদি আমাৰ মাজত মিলাপ্ৰীতি আৰু একতাৰ ভাৱ বৃদ্ধি হয়। এই উৎসৱসমূহে সমাজত চলি অহা সংস্কৃতি ৰক্ষা কৰে। তাৰ পিছৰ প্ৰশ্নটো হৈছে, মুছলমানসকলৰ পবিত্ৰ উৎসৱ কি কি। ছাত্ৰ ছাত্ৰীসকল, মই স্ক্ৰীণত দি দিছোঁ, তোমালোকে উত্তৰটো চাই ল'বা, যে মুছলমানসকলৰ পবিত্ৰ উৎসৱসমূহ হ'ল ঈদ, মহম, ফাতেহা ঈদ ৱাজ, দহম, মহৰম আদি। তাৰ পিছৰ প্ৰশ্নটো হৈছে, খ্ৰীষ্টানসকলৰ প্ৰধান উৎসৱটোৰ নাম কি। উত্তৰ লিখিবা, খ্ৰীষ্টমাছ বা বৰদিন। 2 নম্বৰ প্ৰশ্নটো দিছে, 2টাকৈ উৎসৱৰ নাম লিখা। ঘৰুৱাভাৱে পালন কৰা, ৰাজহুৱাভাৱে পালন কৰা আৰু ৰাষ্ট্ৰীয়ভাৱে পালন কৰা। মই ইয়াত স্ক্ৰীণত দি দিছোঁ, ঘৰুৱাভাৱে পালন কৰা 2টা উৎসৱৰ নাম হৈছে বিয়া, অন্নপ্ৰাশন, আৰু ৰাজহুৱাভাৱে পালন কৰা 2টা উৎসৱৰ নাম হৈছে বিহু, দুৰ্গা পূজা। ৰাষ্ট্ৰীয়ভাৱে পালন কৰা 2টা উৎসৱৰ নাম হৈছে গণতন্ত্ৰ দিৱস আৰু আনটো হৈছে স্বাধীনতা দিৱস। তাৰ পিছৰ প্ৰশ্নটো হৈছে, 3 নম্বৰ, ধৰ্মৰ লগত জড়িত 2টা উৎসৱৰ নাম লিখা। ছাত্ৰ ছাত্ৰীসকল, ধৰ্মৰ লগত জড়িত 2টা উৎসৱৰ নাম হৈছে সৰস্বতী পূজা আৰু দুৰ্গা পূজা। 4 নম্বৰ প্ৰশ্নটো হৈছে, খেতি বাতিৰ লগত জড়িত 2টা উৎসৱৰ নাম লিখা। উত্তৰটো হ'ল কাতি বিহু আৰু বাহ পূজা। বিদ্যালয়ত পালন কৰা উৎসৱসমূহৰ নাম কি। উত্তৰটো লিখা, বিদ্যালয়সমূহত পালন কৰা উৎসৱসমূহৰ নাম সৰস্বতী পূজা, গণতন্ত্ৰ দিৱস, স্বাধীনতা দিৱস, শংকৰদেৱৰ জন্মোৎসৱ, মাধৱদেৱৰ তিথি, শিশু দিৱস, শিক্ষক দিৱস আদি। ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল, এইটোৱে আছিল আমাৰ উৎসৱ পাত্ৰীৰ পাঠভিত্তিক অনুশীলনীৰ যিখিনি ক্ৰিয়াকলাপ আছিল তাৰ প্ৰশ্ন উত্তৰসমূহ। থেংক ইউ।